রাহুল গান্ধীর ভারত জোড়ো ন্যায় যাত্রাত পুনৰ বাধা। পুৱাই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বটদ্ৰৱা থানত উপস্থিত হোৱাৰ কাৰ্যসূচী আছিল যদিও হয়বৰ গাঁৱত পথ বন্ধ কৰি দিয়ে আৰক্ষীয়ে। হয়বৰ গাঁৱৰ পৰা বটদ্ৰৱালৈ যোৱা মূল পথত বেৰিকেড লগাই দিয়ে নগাঁও আৰক্ষীয়ে, ফলত বন্ধ হৈ পৰে মূল পথ। উল্লেখযোগ্য যে ৰাহুল গান্ধীক সোমবাৰে 3 বজাৰ পূৰ্বে বটদ্ৰৱা থানত প্ৰৱেশত বাধা আৰোপ কৰিছিল থান পৰিচালনা সমিতিয়ে, কিন্তু তাৰ পিছতো পুৱাই 8:15 বটদ্ৰৱা থানত ৰাহুল গান্ধী উপস্থিত হোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰে যদিও আৰক্ষীয়ে পথ বন্ধ কৰি দিয়াত পুনৰ বাধাৰ সন্মুখীন হ'ব লগা হয় ৰাহুল গান্ধী। भाई आज यात्रा चलेगी देखिए बोडवा थान में अभी भी लोग जा रहे यहाँ पे मैं स्वयं गया था, दो दिन पहले मैं स्वयं गया, यात्राधिकार ने स्वयं कहा कि वो सुबह आ सकते हैं, राहुल जी आ सकते हैं, यात्राधिकार ने स्वयं कहा। নগাঁৱৰ পৰা জহিৰুল ইছলামৰ প্ৰতিবেদন, এনি ভাৰত 24। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। পুরি আহিলে ঘরখন